প্ৰথমে মই সংগীতাই আপোনালোক সকলোকে আনটা নতুন ভিডিঅ'লৈ স্বাগতম জনালোঁ। আজি আপোনালোকৰ কাৰণে একেবাৰে সহজ পদ্ধতিৰে বনোৱা ডল কেকৰ ভিডিঅ' এটা আগবঢ়াইছোঁ। ডল কেক বনাবৰ কাৰণে ডল কেক মোল্ড ব্যৱহাৰ কৰা হয়। আজি মই ডল কেক মোল্ড ব্যৱহাৰ নকৰাকৈ কেনেকৈনো ডল কেকটো বনাব তাকে দেখুৱাম। ডিজাইনটো একেবাৰে সহজ। আশা কৰোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পাব। তেনেহ'লে আহকচোন বেছি দেৰি নকৰোঁ, ভিডিঅ'টোৰ মাজলৈ আমি আগবাঢ়োঁ। ডল কেকটো যেহেতু মই ডল কেক মোল্ড ব্যৱহাৰ নকৰাকৈ বনাইছোঁ, সেইকাৰণে এনেদৰে দুটা স্পঞ্জ বনাই লৈছোঁ। এটা 6 ইঞ্চৰ কেক টিনত বনাইছোঁ আৰু এটা সৰু ষ্টিলৰ বাটিত এনেদৰে সৰুকৈ বনাই লৈছোঁ। তেতিয়া ডলজনীৰ ফ্ৰকটো বনাবলৈ সুবিধা হয়। আৰু কেকটো মই আধা কেজিতকৈ অলপমান বেছিকৈ বনাম, গতিকে আধা কেজি কেকৰ মেজাৰমেণ্ট আগতে মই দি থৈছোঁ, আপোনালোকে ভিডিঅ'বিলাক চাব পাৰে। আৰু এয়া ক্ৰীমখিনিও হুইপ কৰি লৈছোঁ। ক্ৰীম হুইপ কৰাটো দেখুওৱা নাই, যিহেতু আগতে ভিডিঅ' দিয়া আছে, গতিকে গোটেইখিনি দেখুৱাই থাকিলে ভিডিঅ'টো বহুত বেছি দীঘল হৈ যায়গৈ। যিসকলে চাইছে তেওঁলোকেতো গম পাইছে। যদি আপুনি প্ৰথমবাৰৰ কাৰণে চাই আছে, তেতিয়াহ'লে আমাৰ চেনেলত গৈ পেলাই আইচিং কেকৰ ভিডিঅ'বিলাক চেক কৰিব পাৰে, নাইবা ডেছক্ৰিপশ্যনতো লিংক দি থ'ম, তাতো এবাৰ চাব পাৰে। এতিয়া ইয়াত মই কালাৰ মিক্স কৰিম আৰু ইয়াত মই নেভি ব্লু জেল ফুড কালাৰটো ইউজ কৰিছোঁ। আপোনালোকে মন পচন্দৰ যিকোনো কালাৰ ইয়াতে ব্যৱহাৰ কৰিব পাৰে। লিকুইড কালাৰ বা জেল ফুড কালাৰ দুইটাৰ ভিতৰতে কোনোবা এটা ব্যৱহাৰ কৰিব পাৰে। আৰু ডিজাইনটো দিবৰ কাৰণে এয়া অপেন ষ্টাৰ নজল এটা লৈছোঁ। ইয়াৰ নাম্বাৰটো মই স্ক্ৰীনত দি দিছোঁ, আপোনালোকে চাই ল'ব। এতিয়া মই সৰু বাতি এটালৈ এয়া অলপ ক্ৰীম লৈ লৈছোঁ। তাৰপিছতে ইয়াত কালাৰ মিক্স কৰিছোঁ। প্ৰথমতে মই দুটোপাল নেভি ব্লু জেল ফুড কালাৰ দিলোঁ। তাৰপিছতে এইদৰে লাহে লাহে কালাৰখিনি মিক্স কৰিছোঁ। আপোনালোক বহুতে কমেণ্ট কৰে যে ক্ৰীমত কালাৰ মিক্স কৰাৰ পিছত ক্ৰীমখিনি ঢিলা হৈ যায় বা গলি যায়। আচলতে যদি ক্ৰীমখিনি ভালদৰে আপুনি হুইপ কৰা নাই, তেতিয়াহ'লে গলি যাব। আৰু যদি প্ৰয়োজনতকৈ বেছি কালাৰ মিক্স কৰিছে, তেতিয়াও গলি যায়। গতিকে কালাৰটো ডাৰ্ক হ'ব বুলি বহুত বেছি কালাৰো মিক্স কৰি দিব নালাগে। এয়া মোৰ কালাৰখিনি ভালদৰে মিলাই লোৱা হৈ গ'ল। এতিয়া ক্ৰীমখিনি যদি আমি এনেদৰে বাহিৰতে থৈ দিওঁ, তেতিয়াহ'লে কিন্তু গলি যাব। গতিকে লগে লগে এটা পাইপিং বেগত ভৰাই থ'ব। ভালকৈ এনেদৰে পকাই, যাতে ইয়াত হাৱা নোসোমায়, এইদৰে ফ্ৰিজত থৈ দিব। আৰু যেতিয়া আপোনাৰ প্ৰয়োজন হ'ব, মানে যেতিয়া আপুনি ডেক'ৰেশ্যন কৰিব, সেইখিনি সময়ত ক্ৰীমখিনি ফ্ৰিজৰ পৰা উলিয়াই আনিব। যদি আমি এনেকুৱা নকৰি বাহিৰতে থৈ দিওঁ, তেতিয়াহ'লে কিন্তু ক্ৰীমখিনি ঢিলা হৈ যাব। এতিয়া মই বাতিটোলৈ আৰু অকণমান ক্ৰীম লৈ ল'লোঁ। তাত মই 3 টোপাল জেল ফুড কালাৰ ব্যৱহাৰ কৰিলোঁ। এইখিনি ক্ৰীম মই অলপ ডাৰ্ককৈ ৰাখিব বিচাৰিছোঁ, সেইকাৰণে কালাৰ অলপ বেছিকৈ ইউজ কৰিছোঁ। আগৰখিনিত 2 টোপাল দিছিলোঁ আৰু এইখিনিত 3 টোপাল দিলোঁ। এয়া ভালদৰে মিক্স কৰি ল'লোঁ। মন কৰিলে আগৰখিনিতকৈ এইখিনি ক্ৰীম অকণমান ডাৰ্ক হৈছে। আপোনালোকে নিজে যেনেদৰে ডিজাইনটো দিম বুলি ভাবিছে, তেনেকৈয়ে কালাৰ মিক্স কৰি ল'ব। আৰু এতিয়া লগে লগে পাইপিং বেগটোলৈ ভৰাই ল'লোঁ। তাৰপিছত এইখিনিও একেদৰেই ফ্ৰিজতে থৈ দিম। আৰু এভাগ ক্ৰীমত মই কালাৰ মিক্স নকৰোঁ, সেইখিনি পিছত পাইপিং বেগ এটাত ভৰাই ল'ম। এতিয়া আহক আমি কেকটো আইচিং কৰি লওঁ। এয়া টাৰ্ণ টেবুল এখনত এখন কেক বৰ্ড পাতি ল'লোঁ, তাতে অকণমান ক্ৰীম সানি লৈছোঁ। তাৰপিছতে কেকৰ এটা ফাল দি দিলোঁ। মই কেকটো 2টা ভাগ কৰিছোঁ, আপোনালোকে ইচ্ছা কৰিলে 3টা ভাগো কৰিব পাৰে। তাৰপিছতে এয়া চুগাৰ চিৰাপ দিছোঁ। চুগাৰ চিৰাপ বনাবলৈতো আপোনালোকে জানেই, আধা কাপ পানীত 4 চামুচমান গুড়ি চেনি মিক্স কৰি লৈছোঁ। তাৰপিছতে ইয়াত এয়া ক্ৰীম দিলোঁ আৰু পেলেট নাইফখনৰ সহায়েৰে এনেদৰে স্প্ৰেড কৰি দিছোঁ। এতিয়া ইয়াত অকণমান ষ্ট্ৰবেৰী ক্ৰাছ দিছোঁ। আপোনালোকে যিটো ফ্লেভাৰত বনাব বিচাৰে সেইমতে ক্ৰাছ দি ল'ব। তাৰপিছতে নাইফখনে এনেকৈ স্প্ৰেড কৰি ল'ব। এতিয়া অলপ চকো চিপ্ছ এনেদৰে ছটিয়াই দিছোঁ। এইবোৰ টেষ্টৰ কাৰণে দিয়া হয়, আপুনি যদি ইচ্ছা নকৰে তেতিয়াহ'লে নিদিলেও হ'ব। তাৰপিছতে কেকৰ আনটো ফাল এয়া দি দিলোঁ। লাহেকৈ এনেকৈ হেঁচি দিব আৰু সমান হৈছেনে নাই এতিয়াই চাই ল'ব, নহ'লে পিছত অসুবিধা হয় মিলাবলৈ।
কেকটো অকণমান এটা সাইড ওখ নিচিনা লাগিছিলে সেই অংশখিনি মই এনেদৰে কাটি লৈছো এইদৰে মিলাই চাই ল'ব তাৰ পিছতে যেটো আমি বাটিটোত বনাই ৰাখিছিলো স্পঞ্জ হেতু দি দিম তাৰ আগতে সুগাৰ সিৰাপ অলপ লগাই লৈছো তাৰ পিছতে অলপ ক্ৰীম দি লৈ এনেদৰে স্প্ৰেড কৰি লৈছো এয়া মই কাখৰ অংশখিনিটো অলপ ক্ৰীম লগাই লৈ এনেদৰে সানি লৈছো মাত্ৰ ক্ৰাম কোটিংটো কৰি ল'ব বহুত বেছি ক্ৰীম লগাই মিহি কৰি থাকিব নালাগে যেহেতু ফ্ৰকটোত আমি গোটেই ফ্ৰকটোতে ডিজাইন দিম গতিকে এইবিলাক ঢাক খাই যাব অলপ যদি স্পঞ্জটো ওলাইও থাকে তেতিয়াও কোনো কথা নাই এয়া ক্ৰীমখিনি লগাই লোৱা হৈ গ'ল তাৰ পিছতে এতিয়া বাটিটোত বনাই ৰখা স্পঞ্জটো ওপৰত দি দিলো তাৰ ওপৰতো অলপ সুগাৰ সিৰাপ লগাই লৈছো আৰু একেদৰে ক্ৰীম লগাই এনেকৈ ফ্ৰকৰ শেপ এটা দিছো আপোনালোকে ভিডিওটো ভালদৰে চাই যাওক তেতিয়াই বুজি পাব এয়া আপোনালোকে মন কৰিলে মাজত যিখিনি গ্যাপ আছিলে সেই গ্যাপখিনিত মই ক্ৰীম দি পেলাই এনেদৰে ডোম শেপ এটা বনাই লৈছো তাৰ পিছতে কেচি এখনৰ সহায়েৰে কাখৰ অংশখিনি অলপ কাটি দিছো তেতিয়া শেপটো ধুনিয়া হয় আৰু পাৰিলে কেচি এখনে কাটিব তেতিয়া সমানত কাট খাব এতিয়া কাখত যিবিলাক বেছিকে খালি হৈ আছে তাত আৰু অলপ ক্ৰীম লগাই দি এনেদৰে সমান কৰি লৈছো এয়া আমাৰ প্ৰায় হৈ গ'ল তাৰ পিছতে আমি ডিজাইনটো দিব পাৰিম এইখিনি সময়তে বৰ্ডত পৰি থকা ক্ৰীমবোৰ সাফা কৰি ল'ব এতিয়া আমাক এনে ধৰণৰ এজনী প্লাষ্টিকৰ ডল লাগিব যিকোনো কেক মেটেৰিয়েলছ পোৱা দোকানতে পাই যাব নাইবা অনলাইনো কিনিব পাৰে এটা পাইপিং বেগত ইয়াস নজলটো ভৰাই ললো তাৰ পিছতে যিখিনি ক্ৰীম মিক্স কৰি পাইপিং বেগত ভৰাই ফ্ৰিজত থৈ দিছিলো হেয়া উলিয়াই নিলো আৰু আগটো অকনমান কাটি লৈ ইয়াতে ভৰাই লৈছো এতিয়া আমি কেকৰ ডিজাইনটো দি লম এতিয়া ডলজনী কেকটো তেনেদৰে হুমুৱাই দিম আৰু হাতগিটা ওপৰলে দি লব তেতিয়া ড্ৰেছটো বনাবলৈ সুবিধা হয় তাৰ পিছতে তলৰ পৰা এনেদৰে ডিজাইনটো দি গৈছো প্ৰথমতে ডাঠ নীলাখিনিৰে এইদৰে ডিজাইনটো দিছো অকনমান প্ৰেছ কৰি ওপৰলে টানি দিলে হৈ যায় এনেকৈ মই তিনটা লাইন কৰি লম তাৰ পিছতে ইয়াতকৈ যিখিনি পাতলকে কালাৰ মিক্স কৰি লৈছিলো হেয়া দিম তেন একেদৰে 3-4 লাইন মান দি লৈ ওপৰখিনিত বগাকে ৰাখিম আপোনালোকে ভিডিওটো চাই যাওক তেতিয়া ভালদৰে বুজি পাব
এয়া মোৰ ফ্ৰকটোৰ ডিজাইন দিয়া হৈ গ'ল এতিয়া ওপৰৰ ড্ৰেছটো বনাই ল'ম তাৰ কাৰণে এটা সৰু ষ্টাৰ নজল লৈছোঁ এয়া মন কৰিছে একেবাৰে সৰু একেধৰণে মই ডিজাইনটো দি লৈছোঁ এনেদৰে অকণমান প্ৰেছ কৰি টানি টানি দিব এয়া কেকটো ডেকোৰেশ্যন কৰি লোৱা হৈ গ'ল কেনেকুৱা লাগিছে কমেণ্ট কৰি জনাব মন কৰিলেই ডল কেক মল নহ'লেও আমি সহজ পদ্ধতিৰে ডল কেক এটা বনাব পাৰোঁ গতিকে আপোনালোকেও কেতিয়াবা বনাই চাব ওপৰত অলপমান সিলভাৰ বল দি পেলাই এনেদৰে সজাই দিছোঁ যাতে দেখিবলৈ আৰু অলপ ধুনীয়া লাগে যদি ভিডিঅ'টো চাই ভাল পালে তেতিয়াহ'লে লাইক কৰিব ভিডিঅ'টো শ্বেয়াৰ কৰি দিব আৰু যিসকলে চেনেলটো ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি ল'ব যাতে আহিবলগীয়া ভিডিঅ'ৰ নটিফিকেশ্যনবোৰ আপুনি পাই থাকে আকৌ এটা নতুন ৰেচিপিৰ সৈতে সোনকালে লগ পাম ভিডিঅ'টো চোৱাৰ কাৰণে বহুত বহুত ধন্যবাদ